কিছু বদ অভ্যাস যাৰ ফলত আমাৰ কিডনি বিকল হয়। আমি নজনাকৈ আমি নিজৰ কিডনিক বিকল হোৱাত সহায় কৰোঁ, কিন্তু কিছু সৰু সৰু ভুলবোৰ আমি আওকাণ কৰোঁ যিবোৰে কিডনি বিকল হোৱাত উদগনি যোগায়। নমস্কাৰ বন্ধুসকল, মোৰ নাম পুলক নাথ, আপুনি চাই আছে টাইমছ গুৱাহাটী। কথাতে কয় নহয়, অভ্যাসৰ নৰ কৰ্ণে পথে কৰে শৰ। আমাৰ সকলোৱে বহু অভ্যাস আছে, কিছু ভাল কিছু বেয়া। এনে কিছু অভ্যাস আছে যাৰ ফলত আমাৰ কিডনি বিকল হ'ব পাৰে। জানো আহকচোন এনে অভ্যাসৰ বিষয়ে যি এতিয়াৰ পৰা আমি কেতিয়াও কৰা উচিত নহয়। প্ৰথমতে হৈছে বহু সময় ধৰি প্ৰস্ৰাৱ কৰিব নোযোৱাটো। দ্বিতীয়তে অত্যাধিক মাত্ৰাত বিষৰ ঔষধ অৰ্থাৎ পেইন কিলাৰ আমি গ্ৰহণ কৰোঁ, তাৰ ফলতো কিডনি বিকল হ'ব পাৰে। তৃতীয়তে হৈছে সাধাৰণতে হোৱা চৰ্দি কাহবোৰক আমি এইবিলাক বেমাৰক আমি আওকাণ কৰোঁ, তাৰ বাবেও হ'ব পাৰে। চাৰি নম্বৰতে হৈছে চিগাৰেট সেৱন কৰা। চিগাৰেট সেৱন কৰা লোকসকলৰ কিডনি ফেইল সোনকালে হ'ব পাৰে। পাঁচ নম্বৰতে হৈছে গৰম দিনত বেছিকৈ খোৱা শীতল পানীসমূহ যিসমূহে আমাৰ কিডনি এফেক্ট কৰে। ছয় নম্বৰতে হৈছে ভালদৰে আমি টোপনি নাযাওঁ, তেতিয়াহ'লেও কিডনি বেয়া হ'ব পাৰে। সাত নম্বৰতে হৈছে কোনো ৰোগৰ বাবে ডাক্তৰে যদি আমাক পৰামৰ্শ দিয়ে যে ইমান সময়ৰ ভিতৰত অৰ্থাৎ নিৰ্দিষ্ট সময়ৰ আগতে যদি আমি বন্ধ কৰি দিয়ে তেতিয়াহ'লে আপোনাৰ কিডনিত এফেক্ট পৰিব পাৰে। অষ্টমত দৈনিক যিমান পানী সেৱন কৰিব লাগে সেয়া সেৱন আমি কেতিয়াও নকৰোঁ হয়তো। ন নম্বৰতে বজাৰত পোৱা বিভিন্ন এনাৰ্জি ড্ৰিংকসমূহ আমি সেৱন কৰোঁ, সেইবোৰৰ পৰাও বিৰত থাকিব লাগে। দহ নম্বৰত অধিক মাত্ৰাত ৰঙা মাংস অৰ্থাৎ ছাগলী গো মাংস খোৱা অনুচিত। এঘাৰ নম্বৰত যিকোনো খাদ্য অধিক হাৰত খোৱা। বাৰ নম্বৰত অধিক হাৰত কফি সেৱন কৰাটো কিডনিৰ বাবে বেয়া। তেৰ নম্বৰত হৈছে বেছিকৈ চিন্তা কৰি থকা। এইকেইটা হৈছে কিছু বেয়া অভ্যাস যিবিলাকে আমাৰ কিডনিৰ বাবে অনুপযোগী আৰু যিখিনি আমি সলনি কৰা উচিত। এয়া আছিল কিডনি বিকল হোৱাৰ কাৰণকেইটা, যিকেইটাত আমি মনোযোগ নিদিওঁ। টাইমছ গৰি চাই থকাৰ বাবে বহুত বহুত ধন্যবাদ।